সকলোলৈকে নমস্কাৰ জনাইছোঁ। মই আজি আলোচনা কৰিবলৈ লৈছোঁ অখ্যাত কবিৰ বিখ্যাত ৰচনা। হয়, মই অসমীয়া লোকসাহিত্যৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। আপোনালোকে এই ভিডিঅ'টোত দেখিবলৈ পাব লোকসাহিত্য কাক বোলে, লোকসাহিত্যৰ ভাগসমূহ কি কি, লোকসাহিত্যৰ সৃষ্টি কেনেকৈ হ'ল, কোনবোৰ সাহিত্যক লোকসাহিত্যই সামৰি লয়, লোকসাহিত্যৰ বৈশিষ্ট্য কোনবোৰ আদিৰ সম্পৰ্কে এই ভিডিঅ'টোত সম্পূৰ্ণভাৱে আপোনালোকে আজি দেখিবলৈ পাব। তেন্তে বলক আমি পলম নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। লোকসাহিত্য, যিদৰে শিশুৱে খোজকঢ়াৰ আগতে চুচৰে, কথা ফুটাৰ আগত কল কলায়, ঠিক তেনেদৰে কোনো এটা ভাষা সৃষ্টি হোৱাৰ আগমুহূৰ্ততো কিছুমান সাহিত্য সৃষ্টি হৈছিল, যিবোৰ অখ্যাত লেখক আৰু অনিৰ্দিষ্ট সময়সীমাৰ বাধক্যৰে ভাৰাক্ৰান্ত, আৰু সেইবোৰ মানুহৰ মুখে মুখে সৃষ্টি আৰু লয় পাইছিল। অখ্যাত কবিৰ এই বিখ্যাত ৰচনাবোৰেই হৈছে লোকসাহিত্য। খ্ৰীষ্টীয় দশম একাদশ শতিকাৰ আগতে এই সাহিত্যবোৰ গীত মাত, সাধুকথা, প্ৰবচন আদিৰ মাধ্যমেৰে মানুহৰ মাজত সমাদৰ লাভ কৰিছিল। ইয়াৰ কোনো লিখিত ৰূপ নাছিল, লাহে লাহে ভাষা সৃষ্টি হ'ল আৰু সাহিত্যই লিখিত ৰূপ লাভ কৰিলে। লোকসাহিত্যৰ ইংৰাজী প্ৰতিশব্দ হৈছে ফ'কলোৰ। এই ফ'কলোৰ শব্দটো পোনপ্ৰথমে উইলিয়াম জন থমাছে 1846 চনত লোকসাহিত্যক বুজাবলৈ ব্যৱহাৰ কৰিছিল, কিন্তু বৰ্তমান লোকসাহিত্যৰ ইংৰাজী প্ৰতিশব্দ হ'ল ফ'ক লিটাৰেচাৰ। এই লোকসাহিত্যবোৰ কোনোবাই যদি মন ভাল লগাবলৈ ব্যৱহাৰ কৰিছিল, কোনোবাই আকৌ সুখ বিৰহটো, কোনোবাই আকৌ কোনো এটা ভাৱ প্ৰকাশক বুজাবলৈ, কোনোবাই আকৌ কিছুমান কৰ্ম বুজাবলৈও ব্যৱহাৰ কৰিছিল। লোকসাহিত্যক বহুতে জনসাহিত্য বুলিও কৈছে। পৰম্পৰাগতভাৱে লোকৰ মুখে মুখে চলি অহা কাহিনী, আখ্যান, প্ৰেলাপ, গীত, যোজনা, প্ৰতন্ত্ৰৰ নাটকীয় কাহিনী ইত্যাদি সমাহাৰকে লোকসাহিত্য বুলি কোৱা হয়। লোকসাহিত্য সমাজৰ উমৈহতীয়া সৃষ্টি, সমাজৰ সৰ্বজনৰ ভাৱ, চিন্তা আৰু কল্পনাৰ মিলন তীৰ্থ, সমগ্ৰ সমাজৰ আনন্দ মিলনৰ কলাক্ষেত্ৰ বুলি কোৱা হয় লোকসাহিত্য। অসমীয়া লোকসাহিত্য তাৰেই পৰিণতি, জনসাধাৰণৰ মুখে মুখে চলি অহাৰ বাবে মৌখিক সাহিত্য বা জনসাহিত্য বুলিও লোকসাহিত্য কোৱা হয়। সকলোবোৰ লোকসাহিত্যই লোকজীৱনৰ মূল গুণ, অসমীয়া মানুহৰ আৱেগ, অনুভূতি, ভাৱ, ভাষা, আচাৰ ব্যৱহাৰ, ৰীতি নীতি আদিৰ সংকেত এই লোকসাহিত্যবোৰত দেখিবলৈ পোৱা গৈছিল। লাহে লাহে এই লোকসাহিত্যবোৰ মানুহৰ মাজত হেৰাই যাব ধৰিছে। সহজ সৰল ৰচনা ৰীতিয়ে অসমীয়া জনজীৱনৰ সৌন্দৰ্য, চেতনা, আশা, আকাংক্ষা আৰু প্ৰাণময়তা এইবোৰ লোকসাহিত্যই ধৰি ৰাখিছে। সেয়েহে লোকসাহিত্যবোৰক অখ্যাত কবিৰ বিখ্যাত ৰচনা বুলি কৈছে। দেশ বা জাতি একোতাৰ পুৰাতত্ব দিশ, পুৰণি সমাজৰ চিন্তাধাৰা, সভ্যতাৰ উত্থান পতন, পুৰণি ঐতিহ্য আদি জানিব লোকসাহিত্যৰ গুৰুত্ব অপৰিসীম। সেয়েহে কোৱা হয় অসমীয়া লোকসাহিত্য অসমীয়া জাতিৰ দাপোণস্বৰূপ। লোকসাহিত্য হিচাপে আলোচিত আমাৰ সকলোবোৰ গীত মাত, আচাৰ অনুষ্ঠানৰ মাজতো এই কৃষিজীৱী সংগ্ৰামী সমাজখনৰে প্ৰতিফলন ঘটিছে। ক'ৰবাত ফুটি উঠিছে অজেয় প্ৰকৃতিৰ ওচৰত আত্মসমৰ্পণৰ আকুলাকুতি, ক'ৰবাত ফুটি উঠিছে প্ৰকৃতিক জয় কৰাৰ বিজয় উল্লাস, ক'ৰবাত স্পষ্ট হৈছে কঠোৰ পৰিশ্ৰমৰ কষ্ট লাঘৱ কৰাৰ প্ৰয়াস, আৰু ক'ৰবাত স্পষ্ট হৈছে তেওঁলোকৰ আশা আকাংক্ষাক বাস্তৱায়িত কৰাৰ বাবে কৰা যাদু বিশ্বাসৰ প্ৰভাৱ, ক'ৰবাত অভিজ্ঞতাৰ সাৰ সংকলন কৰি আজৰি সময় অতিবাহিত কৰা প্ৰচেষ্টা, আৰু ক'ৰবাত শ্ৰমৰ শেষ সময়ছোৱাক মধুৰ কৰাৰ বাবে নৃত্য গীতৰ সমন্বিত প্ৰচেষ্টা। কিন্তু বিহু গীতৰ পৰা মন্ত্ৰ সাহিত্যলৈকে লোকসাহিত্যৰ এই বিশাল ক্ষেত্ৰখন যে কৃষিজীৱী সমাজ জীৱনৰ সংগ্ৰামে অনবৰতে ধুৱাই ৰাখিছে তাত কোনো সন্দেহ নাই। যুগে যুগে প্ৰকৃতিৰ লগত, জীৱনৰ লগত নিৰন্তৰ সংগ্ৰামত পবিত্ৰ মানুহে এনেবোৰ অভিজ্ঞতাৰেই সৃষ্টি কৰিছে সাহিত্য সংস্কৃতিৰ উৰ্বৰা ক্ষেত্ৰ। লোকসাহিত্য সংস্কৃতিৰ ভঁৰাল
প্রাচীন সমাজৰ দৈনন্দিন জীৱন পদ্ধতি, চিন্তা চৰ্চা, বিশ্বাস, সংস্কাৰ ইত্যাদি ই ভঁৰাল। লোক শব্দটো সাধাৰণতে নিৰক্ষৰ চহা লোকক বুজাবৰ বাবে ব্যৱহাৰ কৰা হৈছিল। বিশিষ্ট সমাজতত্ত্ববিদ এম ডৰ্চনে লোকবিদ্যা বা লোকজীৱনক মুঠ চাৰিটা ভাগত ভাগ কৰিছে: মৌখিক বা লোকসাহিত্য, ভৌতিক সংস্কৃতি, সামাজিক লোকাচাৰ, লোক পৰিৱেশ্যকলা। মৌখিক সাহিত্যক বুজাবৰ বাবে সাধাৰণতে অলিখিত সাহিত্য, জনসাহিত্য, লোকসাহিত্য ইত্যাদি বিভিন্ন নাম ব্যৱহাৰ কৰা হৈছে। উইলিয়াম বেস্কমে লোকসাহিত্যক বুজাবলৈ বাচিক কলা, ভাৰ্বেল আৰ্ট বুলি কোৱা হয় ইংলিছত, পৰিভাষাটো ব্যৱহাৰ কৰিছে। সত্যনাথ শৰ্মাই তিনিটা ভাগত ভাগ কৰিছে: লোকগীত, ফকৰা যোজনা, প্ৰবচন আৰু সাধুকথা। অসমীয়া সাহিত্যৰ ৰূপৰেখাত মহেশ্বৰ নেওগে লোকসাহিত্য পাঁচটা ভাগত ভাগ ভগাইছে: গীতি সাহিত্য, সাধুকথা, মন্ত, প্ৰবচন, ফকৰা যোজনা আৰু সাধু সাথৰ ডাকৰ বচন। নেক্সট, শোভা ব্ৰহ্মই অসমীয়া সাহিত্যৰ বুৰঞ্জী চাৰিটা ভাগত ভাগ কৰিছে: লোকগীত, গদ্যধৰ্মী লোককথা, প্ৰবচন, সাথৰ, লোকভাষা। শৈলেন ভৰালীয়ে অসমীয়া লোকনাট্য আৰু পৰম্পৰাত চাৰিটা ভাগত ভাগ কৰিছে: লোকগীত আৰু গাথা, লোকনাট্য, সাধুকথা, ফকৰা যোজনা আৰু প্ৰবচন। প্ৰফুল্ল দত্ত গোস্বামী অসমীয়া জনসাহিত্যৰ পাঁচটা ভাগত ভাগ কৰিছে: কল্পনা প্ৰধান, সাধুকথা, পুৰা কাহিনী, কিংবদন্তি, কৌতুক, গীত, মাত, বৰ্ণনাত্মক মালিতা, ধৰ্মীয় গীত, প্ৰণয়সূচক গীত, কৰ্মগীত, নিচুকনি গীত, সাথৰ, পতন্তৰ বচন, মন্ত। নিজাজন মহন্ত বেজবৰাই লোকগীত, মালিতা বা কাহিনী গীত, সাধুকথা, প্ৰবাদ, সাথৰ, লোকনাট্য আৰু মন্ত। লোকসাহিত্য হ'ল লোকজীৱনৰ অভিজ্ঞতা, আৱেগ, অনুভূতি তথা জ্ঞানৰ বৰ্হি প্ৰকাশ। এই লোকসাহিত্যৰ সৃষ্টি বহু প্ৰাচীন আৰু ই সৃষ্টি হয় অনাশৰী লোকৰ মাজত। এই লোকসাহিত্যৰ সৃষ্টিৰ সময়ৰে পৰা যুগ যুগ ধৰি মানুহৰ মাজত মৌখিক ৰূপত চলি আহিছে। অসমীয়া লোকসাহিত্যৰ জৰিয়তেও অসমীয়া মানুহে নিজৰ মনৰ ভাৱ অনুভূতিবোৰ অকৃত্ৰিমভাৱে প্ৰকাশ কৰে অসমৰ সকলো প্ৰান্ততে। সেয়েহে এই লোকসাহিত্যবোৰ জনপ্ৰিয় হৈ প্ৰচলন হৈ আছে। নেক্সট আহিছোঁ আমি লোকসাহিত্যবোৰৰ কিছুমান বৈশিষ্ট্য বা বিশেষত্ব। লোকসাহিত্যৰ সৃষ্টি বহু প্ৰাচীন। ইয়াৰ সৃষ্টি ইমানেই প্ৰাচীন যে কোন সময়ত কোনে লোকসাহিত্যৰ প্ৰথম সুন্দৰ জয়যাত্ৰা কৰিলে তাক সঠিকভাৱে ক'ব নোৱাৰে। সেয়েহে লোকসাহিত্যক নৈবক্তিক বুলি কোৱা হয়। লোকসাহিত্য লোকজীৱনৰ বুৰঞ্জী সদৃশ। লোকসাহিত্যত মানৱ জীৱনৰ বছৰ বছৰ ধৰি হোৱা অভিজ্ঞতাবোৰ থোপ খাই থাকে। লোকসাহিত্যৰ জৰিয়তেও প্ৰাচীন সময়ৰ লোকজীৱনৰ প্ৰতিচ্ছবি পাব পাৰে। লোকসাহিত্য সৃষ্টিধৰ্মিতা। ই যুগ যুগ ধৰি বিভিন্নজনৰ মুখ বাগৰি অহাৰ বাবে ইয়াৰ পৰিৱৰ্তনো দেখা যায়। কিছুমান লোকসাহিত্যৰ মূল জুমুঠিটোহে পাব পাৰি, যদিও অঞ্চলভেদে ইয়াৰ ৰূপ বেলেগ বেলেগ ৰূপত প্ৰচলিত হৈ আছে। লোকসাহিত্যই লোকজীৱনক মনোৰঞ্জন দিয়ে প্ৰাত্যহিক জীৱনত। সেয়েহে মানুহে লোকসাহিত্যক মনোৰঞ্জনৰ বাবেই ব্যৱহাৰ কৰে। প্ৰেম প্ৰীতি, অনুৰাগ, বিৰহ, মিলন ইত্যাদি লোকসাহিত্যৰ প্ৰধান বিষয়বস্তু। লোকসাহিত্যৰ এটি প্ৰধান বৈশিষ্ট্য হ'ল যে ই মানৱ জীৱনক প্ৰতিফলন ঘটায়। মানুহেও সেয়েহে নিজকে প্ৰতিফলন কৰোৱাৰ সমল হিচাপে লোকসাহিত্যক ব্যৱহাৰ কৰে। গতিকে লোকসাহিত্যত সাৰ্বজনীন মানুহৰ কাৰ্যকলাপ প্ৰতিফলন হয়। লোকসাহিত্যত মানুহৰ বিশ্বাস, অবিশ্বাস আদি কথাবোৰ জড়িত হৈ থাকে। লোকসাহিত্যৰ মাজেৰে প্ৰাচীন কালৰে পৰাই মানুহে ধৰ্ম সম্পৰ্কীয়, বিজ্ঞান সম্পৰ্কীয় আদি বিশ্বাস অবিশ্বাস গঢ়ি তুলিছে। লোকসাহিত্য হ'ল অতি সহজ সৰল, ইয়াত সাধাৰণতে দুৰ্বুদ্ধতা নাই। সেয়েহে লোকসাহিত্যৰ ৰসত সমাজৰ সকলো চহা মানুহে ডুবি যাব পাৰে। লোকসাহিত্যৰ অইন এটি বৈশিষ্ট্য হ'ল ইয়াত লৌকিক আৰু অলৌকিক দুইবিধ কথাৰ প্ৰাধান্য দেখা পোৱা যায়। অন্যহাতে লোকসাহিত্যক সকলো ক্ষেত্ৰতে বৈজ্ঞানিক যুক্তিৰে ব্যাখ্যা কৰিব নোৱাৰি। লোকসাহিত্য গতিশীল।
ইয়াৰ ভাৱ ৰূপ দুয়োটাই গতিশীল। সময়ানুক্ৰমে ইয়াৰ ৰূপৰ বা ভাৱৰ পৰিৱৰ্তন হৈ গতিশীলতা লাভ কৰিছে। লোকসাহিত্যৰ এটি অন্যতম বৈশিষ্ট্য হ'ল যে ইয়াত বিশ্বজনীনতাৰ সুৰ পৰিলক্ষিত হোৱা দেখা যায়। লোকসাহিত্যত যি মানৱীয় আৱেগ অনুভূতি দেখা যায় সেয়া যেন বিশ্বৰ অন্যান্য প্ৰান্তৰ লোকবিশ্বাসতো দেখিবলৈ পোৱা যায়। লোকসাহিত্য ৰস, অলংকাৰ, চিত্ৰকল্প, ছন্দ আদি প্ৰয়োগ দেখা যায়। সেয়েহে ইয়াৰ সৌন্দৰ্য মনোৰম। লোকসাহিত্য অনুভূতি অকৃত্ৰিমতা আৰু স্বতঃস্ফূৰ্ততা লোকসাহিত্যৰ অন্যতম বৈশিষ্ট্য।